নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ ক্লাছ টেনৰ হাফ ইয়েৰলি এক্সামিনেশ্যন 2022ৰ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ হৈ যোৱা জেনেৰেল ছায়েন্সৰ কুৱেশ্যন পেপাৰখন আৰু এই পেপাৰখনৰ যিখিনি এম চি কিউজ আছে সেই এম চি কিউজৰ আনচাৰবোৰো আমি আলোচনা কৰিম আৰু যদিও এখন বঙাইগাঁও ডিষ্ট্ৰিক্টৰ হয় তথাপি কিন্তু বাকী ডিষ্ট্ৰিক্টৰ হাফ ইয়েৰলি এক্সামৰ বাবে খুবেই ইম্পৰ্টেণ্ট ইয়াৰ পৰা বহুখিনি কমন পৰা চান্স আছে গতিকে তোমালোকে ঘৰতে ভালদৰে প্ৰেক্টিছ কৰিবা তো আগবাঢ়িছোঁ কুৱেশ্যন পেপাৰখনলৈ ইয়াৰে প্ৰথম ওৱানত আছে তলৰ প্ৰতিটো প্ৰশ্নৰ চাৰিটাকৈ উত্তৰ দিয়া আছে চাৰিটাৰ ভিতৰত মাত্ৰ এটাহে উত্তৰ শুদ্ধ শুদ্ধ উত্তৰটো বাছি উলিওৱা প্ৰথম ওৱানটো আছে কোনটো মৌলৰ ইলেক্ট্ৰনীয় বিন্যাস 2.8.3 ইয়াৰে অপশ্যন চাৰিটা আছে আৰু সেই চাৰিটাৰ ভিতৰত অপশ্যন শুদ্ধ হৈছে D2 ঠিক আছে তাৰপিছত নেক্সট আছে কুৱেশ্যন নম্বৰ 2 মৌলৰ পৰ্যাবৃত্ত তালিকাৰ বৰ্গ এটাত ওপৰৰ পৰা তললৈ মৌলবোৰৰ ধাতৱীয় গুণ ক্ৰমান্বয়ে ইয়াতে অপশ্যন চাৰিটা আছে বাঢ়ে কমে একেই থাকে ওপৰৰ এটাও নহয় এনেকৈ আছে আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন A বাঢ়ে ঠিক আছে মৌলৰ পৰ্যাবৃত্ত তালিকাৰ বৰ্গ এটাৰ ওপৰৰ পৰা তললৈ মৌলবোৰৰ ধাতৱীয় গুণ ক্ৰমান্বয়ে বাঢ়ে ঠিক আছে নেক্সট 3 আছে পাইৰুভেট অণু ভাঙি কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তি উৎপন্ন হোৱা বিক্ৰিয়াটো সম্পাদিত হয় ইয়াতে অপশ্যন চাৰিটা আছে আৰু চাৰিটা অপশ্যনৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন B মাইট্ৰকণ্ড্ৰিয়া ঠিক আছে মাইট্ৰকণ্ড্ৰিয়াত হয় এইটো তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 4 আছে হাওফাওৰ নিলয়ৰ সংকোচনৰ সময়ত নিলয়ৰ পৰা তেজ অলিন্দলৈ উভতি যোৱাত বাধা দিয়ে ইয়াতে চাৰিটা অপশ্যন আছে চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন A কপাত ঠিক আছে নেক্সটটো আছে পত্ৰৰন্ধ্ৰৰ ছিদ্ৰমুক্ত আৰু বন্ধ হোৱাৰ পৰিঘটনাটো নিৰ্ভৰ কৰে ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন C ঠিক আছে ৰক্ষী কোষত থকা পানীৰ পৰিমাণৰ গাঢ়তাৰ ওপৰত নেক্সট 6 আছে মানুহৰ পাচন নলীৰ শুদ্ধ ক্ৰমটো হ'ল ইয়াতে ক্ৰম দিছে আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন C মুখ গ্ৰাসনলী পাকস্থলী ক্ষুদ্ৰান্ত বৃহদান্ত ঠিক আছে তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 7 আগবাঢ়িছোঁ দুটা নিকটৱৰ্তী স্নায়ুকোষৰ মধ্যৱৰ্তী স্থানক ডেছ বোলে ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন A ছাইনেপছ ঠিক আছে দুটা নিকটৱৰ্তী স্নায়ুকোষৰ মধ্যৱৰ্তী স্থানক ছাইনেপছ বোলে নেক্সট কুৱেশ্যন নম্বৰ 8 আগবাঢ়িছোঁ যি সঞ্জীৱনী পদাৰ্থৰ প্ৰভাৱত গছৰ পাত সৰে ইয়াতে চাৰিটা অপশ্যন আছে আৰু সেই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন D ঠিক আছে এপচাইচিছ এচিড নেক্সট কুৱেশ্যন নম্বৰ 9 আগবাঢ়িছোঁ 9 আছে যিবোৰ অংগৰ উৎপত্তি বেলেগ কিন্তু দেখাত একে আৰু একে কাৰ্য সম্পন্ন কৰে সেইবোৰ হ'ল ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন B সমবৃত্তি ঠিক আছে তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 10 আগবাঢ়িছোঁ জীৱৰ চৰিত্ৰ প্ৰভাৱিত কৰে ইয়াতে যি চাৰিটা অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন C মাতৃ আৰু পিতৃ DNA দুয়োটাই তাৰপিছত কুৱেশ্যন নম্বৰ 11 আহিছোঁ মানুহৰ যোজন কোষত থকা লিংগ ক্ৰমজমৰ জোৰৰ সংখ্যা ইয়াতে অপশ্যন 4 আছে আৰু 4 ভিতৰত শুদ্ধ উত্তৰটো হৈছে 1 ঠিক আছে অপশ্যন A তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 12 আগবাঢ়িছোঁ 12 আছে মেণ্ডেলে সংকৰণ পৰীক্ষাৰ বাবে মটৰমা নিৰ্বাচন কৰাৰ কাৰণ হ'ল ইয়াতে পইণ্টছ দিছে 4 পইণ্ট দিছে আৰু তাৰপিছতে কোনকেইটা হয় বাছি উলিয়াবৰ কাৰণে ইয়াতে অপশ্যন A, B, C, D এনেদৰে আছে আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন B ঠিক আছে 1 and 3 1 আৰু 3 ঠিক আছে 1 and 3 মানে ইয়াত য'ত 1 আৰু 3 আছে যে সেই দুটা শুদ্ধ হ'ব ঠিক আছে তাৰপিছত নেক্সট আগবাঢ়িছোঁ আমি কুৱেশ্যন নম্বৰ 13 আছে দাপোন এখনৰ পৰা যিমানেই দূৰত থিয় নোহোৱা লাগে প্ৰতিবিম্বটো সদায় থিয় হয় দাপোনখন কেনেকুৱা হ'ব পাৰে আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন D হয় সমতল নতুবা উত্তল ঠিক আছে
তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 14 লৈ এবাৰ আগবাঢ়িছোঁ। 14 আছে দাপোনৰ ভাজ ব্যাসাৰ্ধ আৰু ফকাছ দৈৰ্ঘ্যৰ মাজৰ সম্বন্ধটো হ'ল। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ঠিক আছে, এফ ইকুৱেল আৰ বাই টু, এইটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট আগবাঢ়িছোঁ 15 লৈ। 15 আছে অৱতল দাপোন এখনত অসৎ প্ৰতিবিম্ব পাবলৈ হ'লে লক্ষ্য বস্তুটো ৰাখিব লাগিব। ইয়াতে যি চাৰিটা অপশ্যন আছে সেই চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, মেৰু আৰু ফকাছৰ মাজত। নেক্সট আমি আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ 16 লৈ। পানী থকা চৌবাচ্চা এটাৰ তলিখন ওপৰলৈ উঠি অহা যেন লাগে। ইয়াৰে যি অপশ্যন আছে সেই অপশ্যনকেইটাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, পোহৰৰ প্ৰতিসৰণৰ বাবে। নেক্সট আমি 17 আগবাঢ়িছোঁ চকুৰ মণিৰ আকাৰ নিয়ন্ত্ৰণ কৰে। ইয়াতে যি চাৰিটা আছে তাৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, আইৰিছ, ঠিক আছে, চকুৰ পতাই। নেক্সট কুৱেশ্যন নম্বৰ 18 আগবাঢ়িছোঁ। 18 আছে ব্যক্তি এগৰাকীয়ে 2D ক্ষমতাৰ চশমা ব্যৱহাৰ কৰে, ব্যক্তিগৰাকীৰ চকুৰ বিকাৰটো হ'ল। ইয়াতে চাৰিটা অপশ্যন আছে আৰু সেই চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, মায়'পিয়া। তাৰপিছত নেক্সট আমি আগবাঢ়িছোঁ 19, জৈৱ গেছৰ মূল উপাদান, জৈৱ গেছৰ মূল উপাদান হৈছে মিথেন। তাৰপিছত নেক্সট আহিলোঁ এবাৰ আমি 20, সৌৰ কুকাৰত ব্যৱহাৰৰ বাবে উৎকৃষ্ট দাপোন হ'ল। ইয়াতে যি চাৰিটা অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, অৱতল দাপোন, ঠিক আছে। তো এইখিনিয়ে আছিলে এম চি কিউজখিনি। ইয়াৰ পিছৰ যিখিনি কুৱেশ্যনছ আছে সেই কুৱেশ্যনছবোৰ মই তোমালোকক দেখাই গৈছোঁ, তোমালোকে চাই যোৱা। এইখিনি প্ৰশ্ন উত্তৰবোৰ আলোচনা নকৰোঁ, তোমালোকে প্ৰেক্টিছ কৰিবা, খুবেই ইম্পৰ্টেণ্ট হয় তোমালোকৰ পৰীক্ষাৰ বাবে, ঠিক আছে। তো ইয়াতো 1×25 আছে এক নম্বৰীয়া প্ৰশ্ন। বহিঃকক্ষত 2 ইলেক্ট্ৰন থকা সম্ভ্ৰান্ত গেছটোৰ নাম লিখা। মেণ্ডেলিভৰ পৰ্যাবৃত্ত তালিকাখন ব্যৱহাৰ কৰি তলত দিয়া মৌলকেইটাৰ অক্সাইডৰ সংকেত নিৰ্ণয় কৰা, কে আৰু এ এল, ঠিক আছে। তাৰপিছত নেক্সট আছে মেণ্ডেলিভে একা ছিলিকন নাম দিয়া মৌলটো কি। আধুনিক পৰ্যাবৃত্ত তালিকাৰ সূত্ৰটো লিখা। তেজৰ দ্বৈত পৰিবহণ কি। আমাৰ দেহত উৎপন্ন হোৱা 2 নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থৰ নাম লিখা। উদ্ভিদত খাদ্য সংবহন কি কলাৰ যোগেদি সম্পন্ন হয়। প্লাজমাৰ এটা মুখ্য কাৰ্য লিখা। আমাৰ শৰীৰত থকা বিভিন্ন তন্ত্ৰসমূহৰ মাজত সমন্বয় ৰক্ষা কৰা তন্ত্ৰ 2 নাম লিখা। প্ৰান্তীয় স্নায়ুতন্ত্ৰ কি কি অংশৰে গঠিত। উদ্ভিদত কেমট্ৰপিজিমৰ এটা উদাহৰণ দিয়া। নেক্সট আছে হৰম'নৰ পৰিমাণ আৰু নিঃসৃত হোৱা সময় কেনেদৰে নিয়ন্ত্ৰিত হয়। প্ৰকৃতিত কিয় আমি চাপৰ মটৰ মাহৰ গছতকৈ ওখ মটৰ মাহৰ গছ বেছিকৈ দেখা পাওঁ। কোনো জীৱই জীৱনকালত অৰ্জন কৰা চৰিত্ৰবিলাক তাৰ সতি সন্ততিলৈ বংশানুক্ৰমিকভাৱে কিয় প্ৰবাহিত নহয়। হীৰাৰ প্ৰতিসৰণাংক 2.42, এই উক্তিটোৰ অৰ্থ কি। সমতল দাপোন এখনে গঠন কৰা প্ৰতিবিম্বৰ 2 বৈশিষ্ট্য লিখা। নেক্সট আছে লেন্সৰ ক্ষমতাৰ সংজ্ঞা দিয়া। উত্তল লেন্স এখনৰ ক্ষেত্ৰত কেতিয়া প্ৰতিবিম্ব আকাৰ লক্ষ্যবস্তুৰ সমান হয়। দাপোন এখন বিবৰ্ধন +3, দাপোনখন কোন প্ৰকাৰৰ। বৰষুণৰ পাছত আমি ৰামধেনু কিয় দেখোঁ। অগ্ৰিম সূৰ্যোদয় কি। নেক্সট আছে মায়'পিয়াগ্ৰস্ত মানুহ এজনে 1.2 মতকৈ বেছি দূৰৰ বস্তু 1.2 মিটাৰতকৈ বেছি দূৰৰ বস্তু স্পষ্টকৈ দেখা নাপায়। যথোচিত দৃষ্টি ঘূৰাই আনিবলৈ কেনেধৰণৰ লেন্স ব্যৱহাৰ কৰিব পাৰিব। নেক্সট আছে পোহৰৰ কোনটো ৰঙৰ তৰংগ দৈৰ্ঘ্য সবাতোকৈ বেছি। নেক্সট 2 শক্তিৰ বিকল্প উৎসৰ নাম লিখা। নেক্সট আছে বায়ু শক্তিক বহলভাৱে ব্যৱহাৰ কৰাৰ ক্ষেত্ৰ এটা সীমাবদ্ধতা উল্লেখ কৰা। নেক্সট কুৱেশ্যন আছে ডবাৰেইনাৰৰ ট্ৰায়াড কি, উদাহৰণ সহায়ত ব্যাখ্যা কৰা। যিবিলাক মৌলৰ পাৰমাণৱিক সংখ্যা 3 আৰু 11, সেই মৌলবোৰ পৰ্যাবৃত্ত তালিকাৰ একেটা বৰ্গত অন্তৰ্ভুক্ত হ'ব, এই উক্তিটোৰ যুক্তিযুক্ততা প্ৰতিপন্ন কৰা। আধুনিক পৰ্যাবৃত্ত তালিকাই মেণ্ডেলিভৰ পৰ্যাবৃত্ত তালিকাত থকা আখোৱা সমূহ কিদৰে দূৰ কৰিছিল। জলচৰ প্ৰাণীৰ শ্বাস প্ৰশ্বাসৰ হাৰ স্থলচৰ প্ৰাণীতকৈ কিয় বেছি। নেক্সট আছে ক্ষুদ্ৰান্তত খাদ্য কেনেকৈ পাচন হয়। প্ৰতিক্ৰিয়া আৰু খোজকঢ়াৰ মাজত পাৰ্থক্য কি। নেক্সট আছে নতুন প্ৰজাতি এটাৰ উৎপত্তিৰ বাবে কি কি উপাদানে অৰিহণা যোগায় উল্লেখ কৰা। নেক্সট আছে ক্ৰমবিকাশ আৰু শ্ৰেণীবিভাজনৰ মাজৰ সম্পৰ্ক ব্যাখ্যা কৰা।
নেক্সট কুৱেশ্যন আছে, অবতল দাপোন এখনে ইয়াৰ সন্মুখত 10 চেণ্টিমিটাৰ দূৰত্বত ৰখা বস্তু এটাৰ তিনিগুণে বিবৰ্ধিত সৎ প্ৰতিবিম্ব গঠন কৰে, প্ৰতিবিম্বটোৰ অৱস্থান কি? নেক্সট কুৱেশ্যন আছে, দাড়ি খুৰাবলৈ অবতল দাপোন ব্যৱহাৰ কৰা হয় কাৰণ দেখুওৱা। ত্ৰিভুজাকাৰ গ্লাছ প্ৰিজমৰ মাজেদি পোহৰৰ প্ৰতিসৰণৰ সময়ত উৎপন্ন হোৱা বিচ্যুতি কোণ আকা, শক্তিৰ প্ৰত্যক্ষ উৎস হিচাপে জীৱাশ্মজাত ইন্ধন আৰু সৌৰশক্তিৰ তুলনা কৰা। উদ্ভিদৰ দেহত খাদ্যৰ কেনেদৰে সংবহন ঘটে, নেফ্ৰনৰ গঠন আৰু কাৰ্য বৰ্ণনা কৰা। আমাৰ দেহত স্নায়ু প্ৰেৰণা কিদৰে প্ৰভাৱিত হয়। নেক্সট আছে, জীৱাশ্ম কি, জীৱাশ্মই কেনেদৰে বিৱৰ্তনৰ সন্ধানত সহায় কৰে। 2 চেণ্টিমিটাৰ উচ্চতাৰ বস্তু এটা 10 চেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ উত্তল লেন্স এখনৰ মুখ্য অক্ষৰ লম্বভাৱে ৰখা হ'ল লেন্সৰ পৰা লক্ষ্য বস্তুৰ দূৰত্ব 15 চেণ্টিমিটাৰ। প্ৰতিবিম্বৰ প্ৰকৃতি, অৱস্থান আৰু আকাৰ নিৰ্ণয় কৰা। নেক্সট আছে, নিকট দৃষ্টিগ্ৰস্ত মানুহ এজনৰ দূৰবিন্দু চকুৰ সন্মুখত 80 চেণ্টিমিটাৰ দূৰত্বত এই বিকাৰৰ সংশোধনৰ বাবে প্ৰয়োজন হোৱা লেন্সৰ প্ৰকৃতি কি আৰু ক্ষমতা কিমান? নেক্সট কুৱেশ্যন, নিউক্লিয় শক্তি এক প্ৰকাৰৰ অপৰম্পৰাগত শক্তিৰ উৎস হয়নে? নিউক্লিয় শক্তিৰ 2টা সুবিধা আৰু 2টা সীমাবদ্ধতা লিখা। গতিকে এইখনেই আছিলে জেনেৰেল ছায়েন্সৰ কুৱেশ্যন পেপাৰখন। যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা। ধন্যবাদ।